মানে এনেকুৱা ফরেস্ট আর পুলিশে মিলি জয়েন করে মানে পেট্রোলিং মারি আসলে পেট্রোলিং মারি থাকতে সিহতে মানে এখন গাড়ি কুন্দা ভর্তি এখন গাড়ি পাইছিলে গাড়িখন পাওয়ার পিছতে সেই গাড়িখনতে গাড়িখন জব্দ করিলে জব্দ করেছে মানে একবারে কার্বি আংলং আর মেঘালয় বর্ডারত এটা গাড়িখন পামচার করে দিলে পামচার করার কারণে সিহঁতে আনিব পারা নাই যেটা এই ফরেস্টৰ মানুহখিনি আমিও মুখরু ফরেস্ট কেম্পতে আছো আমাকো লৈ গৈছে ৰাতি ডিউটিত আছিলো কি নাম আপোনাৰ অভিমন্যু দাস সৰবাহ কৰি আছিলে আপোনাৰ মাথাত চুট কেনেকৈ পালে তাত যেতিয়া গৈছিলো গৈ কিনে তাৰপিছত দেখা পাইছোঁ সিহঁতে লাহে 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 মানুহকেইটা খাচীয়া মানুহখিনি মানে হাতে হাতে দা জোং লৈ কিনে লাখুটি লৈ কিনে ঘেৰাও কৰিলে ঘেৰাও কৰি ধাকা থাকি কৰিছে ধাকা থাকি কৰাৰ পিছতে মোৰ মূৰত মাৰি দিছে দাউদি দাউদি যেতিয়া মূৰত মাৰি দিছে তাৰপিছত মই অলপ মানে চকু ঘূৰা দেখা পাই গ'লোঁ পূৰা মূৰটো ঘূৰাই গৈছে তাৰপিছত সেইটো সময়তে দেখিছোঁ মানে ফায়াৰিং হৈছে ফায়াৰিং হোৱাৰ পিছতে মোক এইজনে গাড়ী এখন ওচৰত আনি কিনে কৈছে হয় যুত যেনে তেনে উঠ বুলি কৈছে তেতিয়া মই ফ্ৰণ্ট দৰ্জাত উঠিটো প্ৰথমে কোনে কৰিছিলে সেইটো মই গম নকৰোঁ কিন্তু মোক প্ৰথম মোক মূৰত মাৰিছে কোনে মাৰিছিলে এই খাচীয়াকেইটা দুৰ্বৃত্তকেইটাই অঁ এই দুৰ্বৃত্ত মানে মাৰাৰ পিছতে মই মাতে যে চকৰা আহি গৈছে তেতিয়া ফায়াৰিঙৰ আৱাজ শুনিছোঁ এতিয়া কোনে কেনেকৈ কৰিছে সেইটো মই ভালদৰে গম নাপাওঁ তাৰপিছত মই গাড়ীত উঠি ফ্ৰণ্ট ছিটত বহিখিনি মানে ওলাই আহিবলৈ সক্ষম হৈছোঁ আৰু কিমানজনে দুৰ্বৃত্ত দল আছিল কমচে কম দুখৰ পৰা আঢ়ৈশ মানুহ হ'ব ইতিমধ্যে দেখা গৈছে পাঁচজনকে লোক নিহত হৈছে গুলীয়া গুলি মেঘালয় চৰকাৰে ইতিমধ্যে কৈছে যে অসম আৰক্ষীৰ পৰা ফালৰ পৰা ফায়াৰিং কৰা হৈছে ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে জিৰগিটিং ছাৰৰ উচিত নিলম্বন কৰিছে এছ পিকো বদলি কৰিছে আপুনি যিহেতু সৰজমিন তদন্তত সৰজমিনত আছিল আপোনাৰ মতে কি ভাবে এইটো কাৰ গাফিলতিৰ ফলত বা কাৰ দুখৰ ফলত এনেকৈ এটা পৰিস্থিতি আহিব লগা হ'ল অসম আৰু মেঘালয়ৰ সীমাত কেনেধৰণৰ এটা পৰিস্থিতি হ'ব লগা হ'ল কি ভাবে আপুনি আচলতে মেইন উদ্দেশ্যটো কি ক'ৰ পৰা এই ফায়াৰিংটো হৈছে বাৰু সেইটো একজেক্টলি মই গম পাইছোঁ মানে আপোনালোকে আমাক আমাক ডিউটিত মাতি দিছে আমি গৈছোঁ আমি লগতে গৈছোঁ মানে আপোনালোকৰ ওপৰত যে ইমান ৰাইজ আহি আক্ৰমণ কৰিলে কিহৰ কাৰণে কৰিব লগা হ'ল মানে আপোনালোকে গাড়ীখিনি জব্দ কৰাৰ কাৰণে সিহঁতে আগতে এনেকুৱা ধুমকি চুমকি দিয়ে মেঘালয়ৰ পৰা আহি অসমৰ পৰা চোৰাং কাঠ লৈ যায় আগতে আহি কেম্পত কেম্পৰ তলত আহি মানে কেতিয়াবা ধুমকি দি যায় গাড়ী পাকৰেগা আজি ৰাতিপুৱা আমি শুনিব পৰা মতে যিটো অসম মেঘালয় সীমান্তত যিটো ঘটনা ঘটিছিলে তাৰে এজন পেচেণ্ট অভিমন্য দাস বোলা পেচেণ্টজন আজি আমাৰ দুটামান বজাত আমাৰ হাম হস্পিটেলত আহি পালে আৰু তেখেতে যথেষ্ট আঘাত পাইছিলে তেতিয়া যেতিয়া আমাৰ হস্পিটেলত আহি পাইছে মূৰত আঘাত আছিলে ছটাকৈ চিলাই লাগিছে আৰু বৰ্তমান তেখেতৰ অৱস্থা আগতকৈ ভাল হৈছে ট্ৰিটমেণ্ট চলি আছে বৰ্তমান আমাৰ হস্পিটেলত কোনে দি গৈছিলে ইয়াত তেখেতৰ ডিপাৰ্টমেণ্টৰ মানুহে আনি ইয়াতে কেইজন মানুহ এডমিট দিছিল আপোনালোকৰ তাত আমাৰ ইয়াত চাৰি পাঁচজন মানুহ আহিছিল লগত তেখেতলোকৰ ইনজুৰ্ড কিমানজন আহিছিল ইনজুৰ্ড মানুহ তেখেতে আহিছিল তেখেত বৰ্তমান স্বাস্থ্য অলপ স্বাস্থ্য ভাল হৈছে অলপ আগতকৈ যেতিয়া আহিছিলে তেতিয়াতো অৱস্থা বহুত বেয়া আছিলে মাথাত মোটামুটি ছটামান চিলাই খাইছে এতিয়া পঢ়া হ'ব সহজ নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট জিডাব্লি APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কৰডেমি এপত এতিয়া পঢ়া হ'ব সহজ